আহি পালো জুগি বিল, মই এতিয়া গৈ আছো মাছটো চুমা খাবলৈ। So যদি ভিডিও চাই ভাল পাওঁ তেন্তে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব ম্যান। Hey guys, welcome back to my YouTube channel. Hey guys, welcome back to my YouTube channel. আর আপোনালোকে চাই আছে আসামি ভাই। তো আজি আমি যাম একদম বেলেগ এটা জায়গালৈ। আজি যাম এই জুগিবিল গোলাঘাট সাইডে। সো তাত গৈ আমি অলপ সিনেমেটিক শ্যুট করিম আর আপোনালোক দেখাম তাত কি কি আছে, কেনেকুৱা জায়গা হয়। জায়গাটো বহুত ধুনীয়া বুলি শুনিছো, কিন্তু আজিলৈকে যোৱা নাই। ইয়াৰ পৰা প্ৰায় ভাগ আমাৰ 21 কিলোমিটাৰ হয়, 21 কিলোমিটাৰ আৰু 40 মিনিটছ মান লাগিব বুলি কৈছে। সো ইয়াৰ আমি যাওঁ তালৈ। তো আপোনালোক দেখাছো, তো লেটছ গো। মই সম্পূৰ্ণভাৱে ৰেডি এতিয়া যাবলৈ জুগিবিল। পুৰা ড্ৰেছ ৰেছ পিন্ধি পুৰা একদম ৰেডি, এতিয়া যাওঁ জুগিবিললৈ। জুগিবিললৈ একদম ভিডিঅ'টো যাতে একদম হেকলৈ চাব, একদম জোচত কৰিম। পুৰা ভিডিঅ'টো চাই একদম হেকলৈ চাব, একদম জোচত লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব। পুৰা এনাৰ্জি একদম জোচত, চব গাইছ আমি যাওঁ একদম জুগিবিললৈ। আৰু আপোনালোকক তাত লগ পাই আছোঁ জুগিবিলত, তেতিয়াহ'লে আপোনালোকে চাই থাকক ভিডিঅ'টো। চ' যদি ভিডিঅ' চাই ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব মেন। মোৰ ৰেডি ইয়াত, আৰু মোৰ বাচন্তীও ৰেডি, মোৰ বাচন্তী ৰেডি, যদি মোৰ ৰেডি। এতিয়া যাওঁ পেট্ৰল অলপ ঢালি পিনি আমি ইয়াৰ পৰা ওলাই যাম। তো 22 কিলোমিটাৰ আৰু 37 মিনিট আহিব এইটো ৰাস্তা দেখিছে। এইটো আমাৰ ডেষ্টিনী জুগিবিল, এইফালে জুগিবিল দেখি। তো আমি লগ পালোঁ আমাৰ লগৰটো, আকৌ গেছ কওক কোন হ'ব পাৰে মোৰ লগৰটো, ইটছ এগেইন বাসন্তী। চ' বাসন্তী আজি আমি হেলমেটটো টুইনিং কৰি লৈ গৈছোঁ। হেলমেট দেখিছে কালাৰ একদম চেম টু চেম বাসন্তী ষ্টিল বাৰ। চ' আমি একদম যাওঁ জছত। বৰ্তমান পেট্ৰল পাম্পত আৰু মোৰ বাসন্তীয়ে পেট্ৰল খাই ইয়াৰ পৰা ওলাইছে। এতিয়া আমি যাওঁ আকৌ ৰাইডত। চ' এইফালে পেট্ৰলত আমাৰ বাসন্তীক পেট পূজা কৰিলোঁ। ঢেকীয়াল পৰা শ্বৰ্টকাট আছে, চ' শ্বৰ্টকাট লৈ আমি যাম, কাৰণ আমিও নাজানো, ফাৰ্ষ্ট টাইম গৈছোঁ। চ' আমিও মেপৰ জৰিয়তে যাওঁ। পালোহি বৰ্তমান হাবিলাল গাঁৱত। চ' এইফালে বহুত গাঁও আছে, দাহদহং গাঁও, তাৰপিছত ঢেকীয়াল হাই ছেকেণ্ডেৰী স্কুল। এইফালৰ পৰা আমি গৈ পিনি গৈ গৈ আমি ইয়াত পাব লাগিব আমাৰ নাৰাগাঁৱত। নাৰাগাঁৱতে আছে জুগিবিল। তো আমি পাই গ'লোঁ ঢেকীয়াল হাই ছেকেণ্ডেৰী স্কুল, এইফালে হয় ঢেকীয়াল হাই ছেকেণ্ডেৰী। তো আমি আহি পালোঁ ঢেকীয়াল হাই ছেকেণ্ডেৰী, এইটো হয় ঢেকীয়াল হাই ছেকেণ্ডেৰী, পিছফালে আমি গৈ আছোঁ। তো ঢেকীয়াল হাই ছেকেণ্ডেৰী পৰা আমি সোমাই গৈ আছোঁ এতিয়া। আমি আহি পালোঁ ভেটিয়নি গাঁও, ইয়াৰ পৰা আমাৰ 4-5 কিলোমিটাৰ দূৰ হয়। আৰু তাৰপাছত আমি পাই যাম আমাৰ ডেষ্টিনেশ্যন। আপোনালোকে চেক আউট কৰক এই দৃশ্যটো, কিমান ধুনীয়া লাগিছে। গোটেই চাৰিওফালে ধাননি পথাৰ আৰু এইফালে আমাৰ বাসন্তী বসন্তীৰ লগত বহি আছে। আমি আহি পালোঁ কাকতি গাঁও। কাকতি গাঁৱত আমাৰ নৱজিৎ ষ্ট'ৰৰ পৰা আমাৰ একদম টাৰ্ণিং এটা লৈ পিনি আমি পাই যাম নিজৰ ডেষ্টিনেশ্যন। আপোনালোকে দেখিছে নৰাগাঁও পাম, আৰু এইফালে আমাৰ নৱজিৎ ষ্ট'ৰ। নৱজিৎ ষ্ট'ৰৰ পৰা আমি পাই যাম মৰাগাঁও। ফাইনেলি একদম পালোহি আৰু একদম ওচৰ পালোঁ আমাৰ ডেষ্টিনেশ্যন, এইফালে দেখিছে। তো আমি আহি পালোঁ জাষ্ট জুগিবিল, এইফালে দেখিছে ইয়াতে আমাৰ। আমি আহি পালোঁ জুগিবিল, আহি পালোঁ জুগিবিল, এইফালে দেখিছে একদম। ইয়াত আমি এতিয়া সবাৰী কৰিম বহি। এইফালে হৈছে বিল, আপোনালোকে দেখাইছে এইফালে গোটেই বিল হয়, আৰু এইটো জুগিবাৰী ভিলেজত আছে। চ' দেখিছে ঘোঁৰা দেখিছে, এতিয়া মই ঘোঁৰাত বহি কুটুক কুটুক ৰাইড কৰিম। এতিয়া আপোনালোক চাই থাকক মোৰ ৰাইড।
মাছু চুমা খাবলো হাফ দেখিছে হাফ হাফ এটা মুখত সোমাই চাওঁ চকু চাওক এতিয়া মুখত সোমাই চাওঁ ইয়াস মই চাপকে মুহ মে হওঁ ভাই ডাইনাছৰ দাদাক দেখিছা বুজান ইমান ওখ অ' দুখীয়ে পাবে নাই ডাইনাছৰ দাদা ইমান লেন্থ চাওক ডাইনাছৰ দাদা ইয়াত চ' ইয়াত যোগীবিলত ডাইনাছৰ ওলাইছে আপোনালোকে চাব পাৰে ভাই এক্সটিং হৈ গৈছিলে এতিয়াও ইয়াত জিন্দা হৈ আছে এপিচ আছে এপিচ Thousand years later. যোগীবাৰী ভিলেজত যোগীবিলত একদম এইফালে বিল দেখিছে আপোনালোক এই বাসন্তী উৎপাত কৰি চিঞৰি আছে পিছফালে আমি গৈছো একদম চাহপাত বাগিচাৰ মাজে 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 আলি ঐ মাজে মাজে আলি তো যাওঁ একদম আমি লাষ্টলৈ যাম আলিটো ক'ত ফাইনেলি এণ্ড হয় এইটো চাবলৈ যাওঁ এইবোলে এণ্ডেই নহ'ল বোলে তো আমি বহুত জছত গৈছোঁ বহুত দূৰ একদম বহুত খোজকাঢ়িলোঁ প্ৰায়ভাগ বা আমি 10-15 মিনিট খোজকাঢ়িলোঁ এতিয়ালৈ চ' নন ষ্টপ খোজকাঢ়ি গৈ আছোঁ এইফালে দেখিছে তো গৈ আছোঁ এতিয়া নাজানো এই ব্লক ৰাস্তা ক'ত শেষ হ'ব একদম চাহ বাগিচাৰ মাজে মাজে এইফালে গোটেই দেখিছে গোটেইফালে চব চাহ বাগিচা খোজকাঢ়িছোঁ প্ৰায়ভাগ 17 মিনিটমান হ'ল আৰু এতিয়াও খোজকাঢ়ি ৰাস্তা শেষ হোৱাগৈ নাই আমি গৈ আছোঁ ৰাস্তালৈ চ' একদম শেষলৈ পাই পিনি আপোনালোকে একদম এণ্ডটো দেখাম এই ৰাস্তা ক'ত গৈ শেষ হয় বাসন্তী এইফালে হাঁহি হাঁহি গৈ আছে বাসন্তী কৈছিলোঁ নাচিব লাগে কিন্তু বাসন্তী নানাচিলে কাৰণেই বহুত লাজ কৈছে এইফালে দেখাই আছে নিজৰ মুখটো ভালকৈ অঁ থোপৰাটো ভালকৈ দেখা আকৌ যে হাতটো নাইকিয়া হৈ গ'ল গব্বৰে কাটি লৈ গ'ল কাৰণ বাসন্তীয়ে নাচা নাছিলে সেইটো কাৰণে তাৰ হাতটো কাটি লৈ যদি আহিব বিচাৰে নিজৰ ফেমিলি ফ্ৰেণ্ডছৰ লগত আহি পিনি ইয়াত বহুত ধুনীয়া টাইম স্পেণ্ড কৰিব পাৰে আৰু ইয়াত নেচাৰ গোটেই চাৰিওফালে নেচাৰে আছে চ' আপোনালোকে ইয়াত ধুনীয়া টাইম স্পেণ্ড কৰিব পাৰে যদি আহিব বিচাৰে নিশ্চয় আপোনালোক নিজৰ ফ্ৰেণ্ডছৰ লগত আহিব কাৰণ এইফালে বহুত ধুনীয়া আৰু মোৰ মাইণ্ড ৰিলেক্স কৰিবলৈ আপোনালোক নিশ্চয় ইয়াত আহিব পাৰিব পালোঁ একদম ৰাস্তাৰ শেষলৈ এইটো হৈছে ইয়াৰ ৰাস্তাৰ শেষ তো আমি প্ৰায়ভাগ 20-25 মিনিট খোজকাঢ়িলোঁ আৰু চুৰ কৰিলোঁ চাহপাত বাহ কি ধুনীয়া সুন্দৰ একদম ইয়ালৈ পাই গ'লোঁ একদম ৰাস্তা শেষলৈ এতিয়া আমি ঘূৰি যাওঁ ঘূৰি যোৱাৰ পাছত আমি এতিয়া ঘৰ যামগৈ আৰু প্ৰায়ভাগ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আপোনালোকৰ লগ পাইছোঁ নেক্সট ভিডিঅ' তেতিয়ালৈ বাই বাই গাইছ চি ইউ ইন নেক্সট ভিডিঅ'